কি হয়েছে অসমত? নুনমাতির বন্দনা কলিতার পিছত আন এক শিহরণকারী ঘটনা। পরকীয়া প্রেমৰ বাবে স্বামীর প্রাণ কাঢ়িলে পত্নীয়ে, দুই সন্তানের মাতৃয়ে নৃশংসভাবে হত্যা করিলে স্বামীক। আর এই ঘটনার পিছত তেও গাঁওয়ার রাইজক জানাইছিল যে বিছনার পৰা পড়ি মৃত্যু হয়েছিল স্বামীর। মঙ্গলবারে যেতিয়া মৃতদেহ সৎকার করবলে লৈছিল গাঁওয়ার রাইজে, প্রত্যক্ষ করেছিল মৃত প্রদীপ রাভার ডিঙিত বিভিন্ন আঘাতর চিন। তারপিছতেই রাইজে মৃতদেহ সৎকার নকৰি কলাইগাঁও আরক্ষীক খবর দিয়ে, আর তারপিছতেই উলাই পড়ে প্রকৃত ঘটনা। মই তাৰমানে কৈছিল বোলে বিছনাৰ পৰি কিনে ঢুকাই আছে, আমি এই ৰাতিপুৱা আহিছোঁ বাচ্চা স্কুল থৈ কিনে, সেনেকুৱা তাৰমানে কেছ। এতিয়া কেছটো আহি কিনেহে গম পালোঁ এনেকুৱা ছুইচাইড কেছ। মই হৈছোঁ পুলিচ পাত, মই সেইবিলাক নাজানো, পুলিচ মাতিব লাগিব বা মিডিয়া মাতিলে মিডিয়া মাতোঁ। তাৰমানে কাৰণ কিয় চব বস্তুখিনি লাগিব আমাক, আমাক তাৰমানে ন্যায় লাগে। কাৰণ কিয় মাৰ্ডাৰ কেছ হয়, কাৰণ কিয় তাইৰ অলপমান লিংক আছিলে, শুনা পাইছিলোঁ তাই মানুহটো নাছিলে, তাই মানুহটো আজি কিমান দিনৰ পৰা নাপাত্তা হৈ আছিলে, তাই মোক সুধো মা ক'ত গ'ল, মা নাই ঘৰত নাই। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ সৎকাৰ কৰিবলৈ ওলোৱা মৃতদেহটো জব্দ কৰে আৰু মূল অভিযুক্তক আটক কৰে। তাৰমানে তাৰ এতিয়া বেলেগ ভাল ভাল ল'ৰা আছে বুলি গম পাওঁ, তাৰ লগত লিন লাগি থাকে। তাৰপিছত গিৰিয়েকে যেতিয়া তাক শাসন কৰে তাই বেয়া পায়, তাৰপিছত সেনেকৈ ধৰ অলপ হেৰি হৈ থাকে আৰু সিহঁতৰ। তাৰপিছত সেনেকৈ বাহিৰত গৈছিলে, বাহিৰৰ পৰা আহিল, আহি তাৰপিছত ইয়াতে থাকি ভাবিছিলোঁ ভালদৰে থাকোঁ, কিন্তু নাই সেই কাম তাৰমানে সি এৰাই নাই, বেলেগ সেই ল'ৰাটোৰ কাৰণে সি এৰাই নাই। সেইটো হেৰি কৰি এতিয়া তাৰমানে তাই মুখৰ পৰাই গম পাইছোঁ, তাই মুখৰ পৰাই গম পাইছোঁ যে সেই ল'ৰাজনে তাৰমানে মাৰিছে আৰু। ইটোৰ পিছত সিটো নৃশংস হত্যাকাণ্ডৰ জোকাৰি গৈছে অসম। এতিয়া কাৰোবাৰ জীৱন কাঢ়ি পেলোৱাটো ইমান সহজ হৈ পৰিছে নেকি? কিয় প্ৰতিদিনে বৃদ্ধি পাইছে অপৰাধ জড়িত ঘটনা? পৃথিৱীৰ ফালৰ পৰা তো আমাক জনালে যে এইখন গোসাঁইগাঁও ইয়াতে মানে এটা ইনচিডেণ্ট হৈছে, এজন মানুহক হত্যা কৰা হৈছে বুলি পেলাই। তাৰপিছতে আমি আহিলোঁ, আহি ইয়াতে দেখিলোঁ ডেডবডিটো আমি ৰিকভাৰ কৰিলোঁ, কৰি মানে মানে তেখেতৰ মানে যিজন ভিক্টিম প্ৰদীপ ৰাভা, তেওঁ ৱাইফ তেওঁ ইনভল্ভ আছে এইটো পেছত, আৰু তেওঁৰ লগত মানে এজন আছে নিৰবাৰী বাবু এল আই এছ প্ৰণৱ ৰাভা। এইটো প্ৰণৱ ৰাভাৰ লগত এটা মানে অবৈধ সম্পৰ্ক আছিলে আৰু সেইটো সংঘাতে এই ঘটনাটো হৈছে। পৰকীয়া প্ৰেমত পৰি পত্নীয়ে এনেদৰে নিশংক হত্যাকাণ্ড সংঘটিত কৰা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ কলাইগাঁও অঞ্চলত। কলাইগাঁৱৰ পৰা দীপক ডেকাৰ ৰিপৰ্ট, টাইম 8।